আজি ভিডিওটো লাইক কমেন্ট শ্বেয়াৰ ছাবস্ক্ৰাইব এইবিলাক মই কৰিবলৈ অহা নাই, আপোনালোকক খালি কথাকেইটামান ক'ব পাৰিছোঁ। এতিয়া কিছুমান জিলাত অকণ অকণ শিথিল কৈছে, মানুহখিনি সকাহ আছে, কিন্তু আমাৰ যি নগাঁও ডিষ্ট্ৰিক্টত কাইলৈ বুধবাৰ দিনাখন মানে আলোচনা হৈ পেলাই বৃহস্পতিবাৰৰ পৰা আপোনালোকৰ আকৌ কি বুলি কয় লকডাউনটো বঢ়াই দিব, মানে সম্পূৰ্ণ লকডাউন 10 দিনৰ কাৰণে কৰি দিব। দোকান খুলিব পৰা নাই, এতিয়াও দোকান মই পিছফালে ৰজা খুলি পেলাই আপোনাৰ দোকান খোলাই মানে মনে মনে মানে নুখুলিলেও নহয় গাঁৱৰ ভিতৰত। আৰু আপোনালোকে জানে নগাঁৱত বজাৰ কৰিব গ'লে 12টা বজাৰ আগত এখন এখন দোকানত আপোনাৰ 10টা 15টা মানুহ থাকে, আৰু মই যদি সেই ডিষ্টেঞ্চটো মিলাবলৈ যাওঁ নহয় মই মানে ভাতি দোকান বন্ধই হৈ যাব, মানে মুখৰ মাস্কটো দোকানীকেইটা বাদেই দিয়ক। আৰু আপোনাৰ 10টা 15টামান তাত ৰখি থাকিব, আপুনি গৈ ছাইডত ৰখি থাকিলে আপোনাৰ আশা ভাষা বাদেই দিব যে ই বজাৰ কৰিবই আহিছে নে নাই। এতিয়া সেই ক্ষেত্ৰততো সময় মিলাবলগীয়া হ'লে মোৰ তাত সোমাই যাবলগীয়া হয়। সেইকাৰণে আপোনালোকে আমাৰ নিজৰ অসাৱধানৰ কাৰণে আজি নগাঁৱত আমাৰ লকডাউন দিবলৈ গৈ আছে। সেইকাৰণে এতিয়াও সময় আছে, আপোনালোকে এই দুদিন এদিনৰ ভিতৰত যিমান পাৰে আপোনালোকে চেষ্টা কৰক কমাবলৈ, বিশেষ মুখৰ মাস্কখন, চেনিটাইজাৰ, ভেকচিন এভ্ৰিথিং আপোনালোকে লওক আৰু কৰোনাটোৰ পৰা আমাক অকণ সকাহ দিয়ক। কাৰণ চাকৰি কৰা ল'ৰাখিনি মানে মানুহখিনি বাচি গ'ল, কিন্তু আজি আমি ব্যৱসায় এতিয়া বিশ্বাস কৰক নুখুলিলেও নহয়। এতিয়া সেয়া 12টালৈকে সেয়া পিছফালে দৰ্জা মনে মনে খুলি আছোঁ এটা কাৰণে কি নিজৰ পেটৰ টাৱনাত। সেইকাৰণে আপোনালোকক হাত যোগাই গৈছোঁ লকডাউনটোৰ পৰা আপোনালোকে সকলো আমাক বাচাবলৈ মানে বাচিবলৈ সুবিধা দিয়ক, আৰু ভিডিঅ'টো শ্বেয়াৰ কৰক আৰু সকলোৱে চেনিটাইজাৰ মাস্ক আপোনালোকে ব্যৱহাৰ কৰক আৰু নগাঁওখন বাচাওক। ইমানখিনিয়ে ক'ব আহিলোঁ, আৰু যদি কিবা ভুল হৈছে মাফ কৰি দিব। বাই।